তো হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল বিন্দাসকে। সকলোৱে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজি আমি গৈ আছোঁ বৰ্তমান হাবুং। এতিয়া আমি ধেমাজিৰ ফালৰ পৰা গৈ আছোঁ। চ' ধেমাজিৰ পৰা মেইন ধেমাজি টাউনৰ পৰা আপোনাৰ 16 কিলোমিটাৰ হ'ব। আৰু যদিহে আপোনালোকে লখিমপুৰ ছাইডৰ পৰা আহিছে তেতিয়া আপোনাৰ গোগামুখৰ পৰা মেইন গোগামুখৰ পৰা 26 কিলোমিটাৰ। তো বৰ্তমান পাই গ'লোহি আগত খুড়ি, মোৰ বেটা খুড়াকে লৈ আছে, আৰু আগত মোৰ দেউতা গৈ আছে। হাবুং ইয়াৰ চাৰিওফালে গাঁও আৱৰি আছে। তো হাবুঙৰ উত্তৰ ছাইডে আছে বৰাজোহা গাঁও, দক্ষিণে আপোনাৰ আদিবাসী গাঁও এখন আছে, আৰু পূবে মালা গাঁও বুলি এখন আছে। পিছ আপোনাৰ পশ্চিমফালে 2 নং বুঢ়া ভকত গাঁও বুলি এখন আছে। তো ইয়াৰ মাজতে আমাৰ যি ঐতিহ্য মন্দিৰ আমাৰ ইয়াতে আছে। তো এয়া দেখি আছে, এইটো হ'ল আপোনাৰ ইয়াতে ধূপ চাকি জ্বলাব লাগিব। আগতে আপোনাৰ বেলেগ আছিলে, আগতে একেলগতে আপোনাৰ যোনডোখৰত পূজা য'ত আমি দিওঁ বা বলি বিধান য'ত হয় তাতে ধূপ চাকি জ্বলাব দিছিলে, কিন্তু বৰ্তমান বেলেগ কৰি দিলে, নতুন এটা বিল্ডিং বনালে। চ' ইয়াতে আমি ধূপ চাকি জ্বলাম এতিয়া। তো গাইজ, ধূপ চাকি জ্বলালোঁ। এতিয়া আমি মেইন যোনটো মন্দিৰ, যোনটো কয় আপোনাৰ আহোম ভাষাত চাও চেং লুং, দেখি আছে আপোনাৰ, ইয়াতে আমি পূজা অৰ্চনা ইয়াতে কৰিব লাগিব। আজি বহুত ভিৰ আছে কাৰণ দেওবাৰ পৰিল, দেওবাৰে বহুত ভিৰ হয় ইয়াতে, বহুতজন বহুত ঠাইৰ পৰা মানুহ আহে। তো বলক ভিতৰলৈ যাওঁ, ভিতৰত আপোনালোকক অকণ দেখাব চেষ্টা কৰিম। আজি হ'ল দেওবাৰ, বহুত মানুহ ভিৰ, মাজলৈ জেগা নাইকিয়া হৈছে। দেখি আছে কিছুমানে থিয় হৈ আছে, এই প্ৰথম এটা প্ৰথমখিনি কৰি পিনে নেক্সট আকৌ আমাৰ পালাব। তো চাই থাকিব। ইয়ালৈ হাবুঙলৈ বুলি আহিলোঁ আজি প্ৰথমটো দেওবাৰ, বহাগৰ আশীৰ্বাদ ল'বলৈ। চ' আজি দেওবাৰ, বহুত মানুহ হৈছে, চাই থাকিব। ইয়াত আহিলে আপোনালোকৰ এটা সুবিধা হয় কি ধৰণৰ, মানে ইয়াত খোৱা বোৱাটো আপোনালোকে বাচন বৰ্তন ঘৰৰ পৰা আনিব নালাগে। ইয়াৰে আপোনাৰ হাবুং যি কমিটি আছে তেখেতসকলে ইয়াত যোগান ধৰে। চ' গাইজ, আমি এইডোখৰতে এতিয়া ভাত পানী বনাম, কাৰণ জেগা নাই, ইমানে জেগা নাইকিয়া হৈছে নহয়, মানুহ বহুত হৈছে। দেখি আছো ৰহিহাজ, সকলোৱে ফেমিলি, আমাৰ ফেমিলি, গোটেই ফেমিলিটোৱে অলপমান ইয়াতে ৰাইজ
সকলে ফেলে সব দা দীপক বাবা ও সো গাইজ ভিডিওটো চাই কেনেকুৱা পালে আপোনালোকে কমেন্ট কৰি জনাব আৰু সকলোৱে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব আশা কৰিছোঁ আৰু এনেধৰণৰ আৰু ভিডিও আপোনালোকৰ আগত আগবঢ়াই পাৰিম তাকে কৈ আজি ভিডিঅ'টো সমাপ্ত কৰিব লৈছোঁ ধন্যবাদ।